নমস্কাৰ টাইমিটলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি বৰপেটাৰ এটা খবৰ আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ। বৰপেটাৰ জিলা কাৰাগাৰৰ ভিতৰত এইবাৰ 14গৰাকীকৈ কয়দীৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছে আৰু কভিড-19ৰ হটস্পটলৈ পৰিণত হৈছে বৰপেটাৰ জিলা কাৰাগাৰ। 14জনকৈ কয়দী আক্ৰান্ত হৈছে কভিড-19ত আৰু শুকুৰবাৰৰ দিনটো 3গৰাকী কয়দী আক্ৰান্ত হৈছিল আৰু শনিবাৰে পুনৰ 11গৰাকীকৈ আক্ৰান্ত হৈছে কভিড-19ত। বৰপেটা কাৰাগাৰৰ অধীক্ষক গোবিন্দ মালাকাৰে নিশ্চিত কৰিছে এই তথ্য। কাৰাগাৰৰ ভিতৰতে চিকিৎসা প্ৰদান কৰি থকা হৈছে আক্ৰান্তসকলক আৰু ইতিমধ্যে বৰপেটা জিলা কাৰাগাৰত স্থাপন কৰা হৈছে আইচলেচন ৱাৰ্ড। বৰপেটাৰ খবৰ জনাইছোঁ, বৰপেটাৰ জিলা কাৰাগাৰৰ 14গৰাকী কয়দী আক্ৰান্ত হৈছে আৰু কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল যোৰহাটত কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতো কভিড-19ৰ আক্ৰান্ত হৈছিল কয়দী। 8জনকৈ লোকৰ দেহত কালিৰ দিনটোত যোৰহাটত দেখিবলৈ পোৱা গৈছিল কভিড-19 পজিটিভ পোৱা গৈছিল। 2গৰাকী কৰ্মচাৰী 6জন কয়দী আক্ৰান্ত হৈছিল যোৰহাটৰ কেন্দ্ৰীয় কাৰাগাৰত আৰু আজি দেখিবলৈ পোৱা গৈছে, আমি বৰপেটাৰ খবৰ জনাইছোঁ, বৰপেটাতো একেই, বৰপেটাৰ জিলা কাৰাগাৰত এইবাৰ 14গৰাকীকৈ আক্ৰান্ত হৈছে কভিড-19ত। শুকুৰবাৰৰ দিনটোত 3গৰাকী আৰু শনিবাৰে পুনৰ 11গৰাকী আক্ৰান্ত হৈছে কভিড-19ত। বৰপেটাৰ কাৰাগাৰৰ অধীক্ষক গোবিন্দ মালাকাৰে এই তথ্য নিশ্চিত কৰিছে আৰু তেওঁলোকক কাৰাগাৰৰ ভিতৰতে চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু কাৰাগাৰৰ ভিতৰতে স্থাপন কৰা হৈছে আইচলেচন ৱাৰ্ড।